একরষ্ট এক নির্বাচনক লৈ দেশৰ প্রধানমন্ত্রী নরেন্দ্র মোদীৰ প্ৰতিক্ৰিয়া উচ্চস্তৰীয় কমিটিৰ পৰামৰ্শ গ্ৰহণ কৰিলে কেবিনেটে প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দক প্ৰশংসা প্ৰধানমন্ত্রী নরেন্দ্র মোদী প্ৰাক্তন ৰাষ্ট্ৰপতি গৰাকীৰ ভূমিকাক প্ৰশংসাৰে উপসালে নরেন্দ্র মোদীয়ে এয়া দেশৰ গণতন্ত্ৰক শক্তিশালী কৰাৰ আন এক গুৰুত্বপূৰ্ণ পদক্ষেপ বুলি তেওঁ লগতে মন্তব্য কৰে এই পদক্ষেপে গণতন্ত্ৰত অংশীদাৰিত্ব বৃদ্ধি কৰিব এক্স হেণ্ডেলযোগে এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰে প্ৰধানমন্ত্রীয়ে